Hello guys, welcome back to my channel HALOI Vlogs. আজি এটা নতুন ভিডিঅ লৈ আপোনালোক সকলোকে আদৰিছো। তো গাইস আগৰ দুটা ভিডিঅ ইমানখিনি সাপোৰ্ট কৰাৰ বাবে বহুত ধন্যবাদ। এনেকৈ সাপোৰ্ট কৰি যাব আৰু নতুন ভিডিঅ লৈ আপোনালোকে সাবস্ক্ৰাইব কৰি যাব আৰু বেছি দেৰি নকৰো কথা পাতি নাথাকো বলক ভিডিঅ'টো আৰম্ভ কৰো। ভিউ চাই গাইস কি থৌকা ভিউ একদম মজা লাগছে একদম গ্ৰীনি আছে একদম পুৰা চাৰিওফালে একদম এফালে দিলেও গ্ৰীন এফালে দিলেও গ্ৰীন একদম পুৰা গ্ৰীন একদম পুৰা একদম ফাইনেলি গাইস আমি আহি বকো মেইন টাউন পাই গলো বাপ্পা ওই ৰাস্তা কোৱাই দি সোমলো কি ভিউ হে গাইস একদম দিল খুশ কৰি দিয়ে একদম মানে কি কম আৰু আপোনালোকে আহিব একদম বকো ছয়গাৰ কাষতে আছে কি মজা একদম সুন্দৰ দৃশ্য এটা চাই ভাল পাব একদম পালো কিন্তু বৰষুণ দিবা দিছে আৰু যেতিয়া কি লৈছে মাছেলেংকা হোটেল ইয়াতে খাবা লৈছে ফল কি হ'ব দেচোন দে খাই লওঁ দেচোন দে তাত লগ পাই আছো গাইস অৰ্ডাৰ দি দিলে পুৰা একদম থালি অৰ্ডাৰ দিছো একদম এই কৱাৰ কিবা বস্তুকেইটা দিছে আৰু এফালে আমাৰ পক ফ্ৰাই আছে একদম পুৰা একদম খাই ল কথা পাতি আছো দেই इतना सुकून